ইলিমিটেশনৰ ক্ষেত্ৰত আমাৰ যেটো দায়িত্ব আমি অসম গণ পৰিষদ দল হিচাপে পালন কৰিছো আৰু আমি এটো আদৰণি জনাইছো এই ক্ষেত্ৰত ঠাই বিশেষে সন্তুষ্টি অসন্তুষ্টি আছে দুইটাই আছে গতিকে আমাৰ দলৰ প্ৰধান সম্পাদক মাননীয় বিধায়ক প্ৰতিভাজৰিকাৰ লগত আমাৰ দলৰ পৰা সম্পূৰ্ণ যোগাযোগ হৈছে আৰু তেখেতে গোটেই কথাখিনি উপলব্ধি কৰিছে কাৰণ তেখেত গোটেই বিষয়টোত জড়িত হৈ আছিল গতিকে যিটো নিৰ্বাচনী আয়োগৰ হাতত আছিল আমাৰ কৰ্তব্যখিনি আমি সম্পূৰ্ণ কৰিছিলোঁ কিন্তু আমি তাৰ যিটো যিধৰণে ভাবিছিলোঁ সেইধৰণে আমি পোৱা নাই গতিকে আমি প্ৰদীপ হাজৰিকা ডাঙৰীয়া আমাৰ দৃঢ় বিশ্বাস তেখেতে দলৰ পুনৰ দায়িত্বত থাকি কাম কৰি যাব তেনেকৈ ক'ৰবাত অসন্তুষ্টি আছে তেনেকৈ খুব বেছি সন্তুষ্টিও আছে গতিকে এই গোটেই বিষয়টোৰ ক্ষেত্ৰত দলৰ মজিয়াত কোনো অসুবিধা হ'বলগীয়া নাই এইটো এক খাটাং আৰু আমাৰ দৃঢ় বিশ্বাস প্ৰদীপ হাজৰিকা ডাঙৰীয়ায়ো দলৰ দায়িত্ব লৈ আগবাঢ়ি যাব আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।